বটদ্রপাৰ ঘটনাটো অসমৰ সমাজ জীৱনৰ কাৰণে এটা ভয়াবহ ঘটনা আৰু মই তো ভাবো যে অতি কঠোৰ হাতেৰে এইবিলাক গমন কৰিব লাগিব নিশ্চয়কৈ পুলিচৰ থানা এখনত তেনেকৈ আহি জ্বলাই দিয়া তেনেকৈ আক্ৰমণ কৰা এইটো কোনোৱে সহ্য কৰিব শাস্তি বা যি ধৰণৰ ব্যৱস্থা হ'ব আইনগত ব্যৱস্থা আইনৰ গণ্ডীৰ মাজত যি হ'ব হ'ব কিন্তু অসমৰ মানুহে এই কথাটো কেতিয়াও সহ্য কৰিব নোৱাৰে যে কোনোবা মানুহে এনেকৈ আহি ৰাজহুৱাভাৱে আহি তেনেকৈ থানা এখন জ্বলাই দিব গাড়ী জ্বলাই দিব এই কথাটো কোনোৱে সহ্য কৰিব নোৱাৰে আৰু তাৰ বিৰুদ্ধে চৰকাৰে কঠোৰ ব্যৱস্থা লোৱাটো অসমৰ প্ৰতিজন ৰাইজে বিচাৰে আৰু চৰকাৰে সেইধৰণে এই ঘটনাৰ লগত নিশ্চয়কৈ ড্ৰাগছ বা বিভিন্ন ধৰণৰ যিসমূহ অসামাজিক কাম অসমত বহু বছৰ ধৰি ঘটি আছিলে আমাৰ চৰকাৰখন অহাৰ পিছত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰ চলাৰ পিছত এই কথাবিলাক যেতিয়া বন্ধ হৈ পৰিছে তেতিয়া এওঁলোকে বিভিন্ন ধৰণৰ পন্থা অৱলম্বন কৰিছে এই কথাটো অনস্বীকাৰ্য যে এই গোটেই ব্যৱস্থাটোত যেতিয়া ড্ৰাগছৰ বিৰুদ্ধে কাম কৰা হৈছে গৰু মাফিয়াৰ বিৰুদ্ধে কাম কৰা হৈছে এই ধৰণৰ যিবিলাক অসামাজিক কামৰ বিৰুদ্ধে যেতিয়া কাম কৰা হৈছে তেতিয়া এওঁলোকে বিভিন্ন সুৰুঙা ওলাই এই ধৰণৰ কামবিলাক কৰা পৰিকল্পিত চাওক এই কথাটোৰ সন্দেহৰ আৱৰ্তত আছে কাৰণ এতিয়া যিবিলাক তথ্য আহিছে বা যিবিলাক আমি সংবাদ মাধ্যমতো দেখিছোঁ তাৰ পৰা এনেকুৱা লাগে যে তেনেকুৱা খুব পৰিকল্পিতভাৱে বা এনেকুৱা খুব দুৰ্ধৰ্ষ অপৰাধী য'ত বেকত জড়িত হৈ আছে পিছফালে আছে তেনেকুৱা যেন লাগে আৰু সেইটো নিশ্চয়কৈ সময়ত ওলাই পৰিব।